ভাল লাগিছে জানা, প্ৰায় দুবছৰ বিৰতিৰ পিছত গণেশগুৰিলৈ আহিছোঁ নহয়। আৰু বিশেষকৈ এই পেণ্ডেলটোৰ কাৰণে সব থিয়েটাৰে ৰৈ থাকে, মহানগৰবাসী ৰাইজৰ যি মানে উল্লাস, নাটক চোৱাৰ যি হেঁপাহ আৰু তেওঁলোকৰ যি ৰিয়েকশ্যন, তেওঁলোকৰ যি সঁহাৰি, আটাইখিনি মিলি এটা বেলেগ ধৰণৰ পৰিৱেশন হয় গণেশগুৰি গোপাবলৰ খেলপথাৰত। আৰু এই দুবছৰ আঁতৰি আছিলোঁ আমি, আটাই দৰ্শকো আঁতৰি আছিলোঁ, আমিও আঁতৰি আছিলোঁ মহানগৰীত নাটক পৰিৱেশন কৰাৰ পৰা। যোৱা বছৰ যদিও কিছু কিছু ঠাইত কৰিলোঁ, কিন্তু গুৱাহাটীত কৰিব নাপালোঁ, আমি মহানগৰীত কৰিব নাপালোঁ। গতিকে বহুত হেঁপাহ লৈ এইবাৰ আহিলোঁ। যোৱাকালি লভিতা নাটকখনত অভূতপূৰ্ব দৰ্শকৰ সঁহাৰি আৰু খুব ভাল পাইছে বুলি কোৱাৰ কাৰণে খুব ভাল পাইছোঁ, আমি খুব উৎসাহিত হৈছোঁ। আজি নাটকখনটো সাংঘাতিক সঁহাৰি দেখিছোঁ দৰ্শকৰ, ভাল পাইছে চাগে নহয়, আটাই নাটকখন চাই বহুত বহুত ভাল লাগিছে বুলি কৈছে, সেইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা। যথেষ্ট কষ্ট কৰা যায় নহয়, প্ৰতিগৰাকী শিল্পী, প্ৰতিগৰাকী কলা কৌশলীয়ে, সকলোৱে ক'ৰবাত কেতিয়াবা মোৰ কষ্ট হয় বুলি মানুহে কয়, মোক দেখা পায় কাৰণে হয়, কিন্তু মোতকৈ বেছি কষ্ট পিছফালে থকা মানুহবোৰে কৰে, কিন্তু যিখিনি মানুহ থাকে কামত। গতিকে আটাইৰে কষ্ট মিশ্ৰিত হৈ পেলাই এখন নাটক দৰ্শকৰ ওচৰলৈ আহে, দৰ্শকে ভাল পাইছোঁ বুলি ক'লে কষ্টখিনি সফল হয় আমাৰ, সেয়াই আৰু। আমি বাচ্চা চাই আৰু সঁচাকৈ গুৱাহাটী গণেশগুৰি বুলি ক'লে চবৰে আমাৰ এটা নতুন উদ্যমেৰে আমি গুচি আহোঁ, এটা ফেষ্টিভেল টাইপ আমাৰ গণেশগুৰিখন। চ' ইয়াতে যিটো আমি ফিডবেক পাওঁ, এইটোৱে গোটেই অল অভাৰ অসমত আমি সেই ৰিজাল্টটো পাওঁ। চ' সেইটো কাৰণে আমাৰ টেকনিচিয়ান হওক, মিউজিচিয়ান হওক, এক্টৰ হওক, চবেই আমি একদম মেণ্টেলি ফিজিকেলি প্ৰিপেয়াৰ হৈ আহোঁ আৰু ইমান ধুনীয়া সঁহাৰি পাইছোঁ ইয়াতে। সঁচাকৈ অনাগত দিনত আমি আৰু ইয়াতকৈ আমাৰ অসমৰ ৰাইজে আৰু দুগুণ উৎসাহেৰে আমাৰ আঁকোৱালি ল'ব, এই গণেশগুৰিৰ পৰা সেই বাৰ্তাটো যাব। ভাল লাগিছে জানা, প্ৰায় দুবছৰ বিৰতিৰ পিছত গণেশগুৰিলৈ আহিছোঁ নহয়। আৰু বিশেষকৈ এই পেণ্ডেলটোৰ কাৰণে সব থিয়েটাৰে ৰৈ থাকে, মহানগৰবাসী ৰাইজৰ যি মানে উল্লাস, নাটক চোৱাৰ যি হেঁপাহ আৰু তেওঁলোকৰ যি ৰিয়েকশ্যন, তেওঁলোকৰ যি সঁহাৰি, আটাইখিনি মিলি এটা বেলেগ ধৰণৰ পৰিৱেশন হয় গণেশগুৰি গোপাবলৰ খেলপথাৰত। আৰু এই দুবছৰ আঁতৰি আছিলোঁ আমি, আটাই দৰ্শকো আঁতৰি আছিলোঁ, আমিও আঁতৰি আছিলোঁ মহানগৰীত নাটক পৰিৱেশন কৰাৰ পৰা। যোৱা বছৰ যদিও কিছু কিছু ঠাইত কৰিলোঁ, কিন্তু গুৱাহাটীত কৰিব নাপালোঁ, আমি মহানগৰীত কৰিব নাপালোঁ। গতিকে বহুত হেঁপাহ লৈ এইবাৰ আহিলোঁ। যোৱাকালি লভিতা নাটকখনত অভূতপূৰ্ব দৰ্শকৰ সঁহাৰি আৰু খুব ভাল পাইছে বুলি কোৱাৰ কাৰণে খুব ভাল পাইছোঁ, আমি খুব উৎসাহিত হৈছোঁ। আজি নাটকখনটো সাংঘাতিক সঁহাৰি দেখিছোঁ দৰ্শকৰ, ভাল পাইছে চাগে নহয়, আটাই নাটকখন চাই বহুত বহুত ভাল লাগিছে বুলি কৈছে, সেইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা। যথেষ্ট কষ্ট কৰা যায় নহয়, প্ৰতিগৰাকী শিল্পী, প্ৰতিগৰাকী কলা কৌশলীয়ে, সকলোৱে ক'ৰবাত কেতিয়াবা মোৰ কষ্ট হয় বুলি মানুহে কয়, মোক দেখা পায় কাৰণে হয়, কিন্তু মোতকৈ বেছি কষ্ট পিছফালে থকা মানুহবোৰে কৰে, কিন্তু যিখিনি মানুহ থাকে কামত। গতিকে আটাইৰে কষ্ট মিশ্ৰিত হৈ পেলাই এখন নাটক দৰ্শকৰ ওচৰলৈ আহে, দৰ্শকে ভাল পাইছোঁ বুলি ক'লে কষ্টখিনি সফল হয় আমাৰ, সেয়াই আৰু। আমি বাচ্চা চাই আৰু সঁচাকৈ গুৱাহাটী গণেশগুৰি বুলি ক'লে চবৰে আমাৰ এটা নতুন উদ্যমেৰে আমি গুচি আহোঁ, এটা ফেষ্টিভেল টাইপ আমাৰ গণেশগুৰিখন। চ' ইয়াতে যিটো আমি ফিডবেক পাওঁ, এইটোৱে গোটেই অল অভাৰ অসমত আমি সেই ৰিজাল্টটো পাওঁ। চ' সেইটো কাৰণে আমাৰ টেকনিচিয়ান হওক, মিউজিচিয়ান হওক, এক্টৰ হওক, চবেই আমি একদম মেণ্টেলি ফিজিকেলি প্ৰিপেয়াৰ হৈ আহোঁ আৰু ইমান ধুনীয়া সঁহাৰি পাইছোঁ ইয়াতে। সঁচাকৈ অনাগত দিনত আমি আৰু ইয়াতকৈ আমাৰ অসমৰ ৰাইজে আৰু দুগুণ উৎসাহেৰে আমাৰ আঁকোৱালি ল'ব, এই গণেশগুৰিৰ পৰা সেই বাৰ্তাটো যাব।